ওম নম শিৱায়। আজি এইটো ভিডিঅ'ত মই এনেকুৱা এটা বশীকৰণ মন্ত্ৰৰ বিষয়ে শিকাম যিটো মন্ত্ৰৰ সহায়তে আপোনালোকে নিজৰ বয়ফ্ৰেণ্ডক চিৰজীৱনৰ কাৰণে নিজৰ কৰিব পাৰিব। হয়, চিৰজীৱনৰ কাৰণে নিজৰ কৰিব পাৰিব। বহুতখিনি মহিলা হওক বা ভণ্টিসকল হওক মোক কল কৰে আৰু মোক কয় যে দাদা এনেকুৱা এটা ভিডিঅ' বনাওক যিটো ভিডিঅ' সহায়তে আমি আমাৰ প্ৰেমিক মানে বয়ফ্ৰেণ্ডক নিজৰ কৰি ল'ব পাৰোঁ আৰু মোৰ বাহিৰে যাতে তেওঁ কাউলৈকো নাচায় আৰু মোৰ কথা সকলোখিনি শুনে, মই যিখিনি কওঁ তাকে শুনে যাতে, আৰু মোৰ কথাত কেতিয়াও না নকয়। ছ' বহুতখিনি ৰিকুৱেষ্টত মই আজি এইটো ভিডিঅ' বনাইছোঁ, তে ভিডিঅ'টো এণ্ডলৈকে চাওক, অকণো স্কিপ নকৰিব, ভালকৈ শুনক অন্তিমলৈকে। অ'কে, আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই কৈছোঁ শুনক, যদি আপোনালোক মোৰ চেনেলটো নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু লগতে বেল আইকন দবাব নাপাহৰিব। আৰু যদি ভিডিঅ'টো কিবা ভাল পাইছে তেনেহ'লে এটা লাইক কৰিব নাপাহৰিব। হয়, আপোনালোকে স্ক্ৰীণত এটা মন্ত্ৰ দেখি আছে চাগে। মন্ত্ৰটো হৈছে ক্লিম কাম দেৱাই নমঃ। হয়, ক্লিম কাম দেৱাই নমঃ। ক্লিম যিটো ৱৰ্ড আছে সেইটো ৱৰ্ড হয় এট্ৰেকশ্যন, হয় আকৰ্ষণৰ ৱৰ্ড হয়, যাৰ ফলতে আপোনালোকে নিজৰ বয়ফ্ৰেণ্ডক আকৰ্ষণ বা এট্ৰেকশ্যন কৰিব পাৰিব। ক্লিম কাম দেৱাই নমঃ, এইটো এটা কামদেৱ মন্ত্ৰ হয়, বশীকৰণ মন্ত্ৰ হয়, যিটো সহায়তে আপোনাৰ বয়ফ্ৰেণ্ড আপোনাৰ হৈ যাব চিৰজীৱনৰ কাৰণে। আৰু এইটো মন্ত্ৰ মাতা প্ৰচেছটো মই কৈছোঁ শুনক। মন্ত্ৰটো শোৱা পৰা উঠি গা পা ধুই কৰি লৈ পেলাই হয় মৰ্ণিং নহয় গধূলা সময়ত আপোনালোকে মাতিব লাগিব 108 বাৰ। হয়, 108 বাৰ মাতিব লাগিব 21 দিনলৈকে, 21 দিনলৈকে 108 বাৰ মাতিব লাগিব ক্লিম কাম দেৱাই নমঃ। আৰু আপোনালোকে 11 দিনৰ ভিতৰতে বা 7 দিনৰ ভিতৰত ৰিজাল্ট পাই যাব যদিহে ভালদৰে কৰে আপোনালোকে। আৰু এইটো মন্ত্ৰ কিছুমান চিক্ৰেট নিয়ম আছে যিটো মই ইউটিউবত ক'ব নোৱাৰোঁ, যদিহে জানিব বিচাৰিছে তেনেহ'লে মোক কল কৰিব পাৰে, নিঃসন্দেহ কল কৰিব, কাৰণ সকলোখিনি ডিটেইলছ মই ইয়াত দিয়া নাই, কাৰণ নহ'বা কিছুমানে ইয়াৰ এইটো মন্ত্ৰটো দুৰুপয়োগ কৰিব পাৰে। তে মোৰ মোবাইল নম্বৰ হৈছে 6002895351, মাই ইমেইল আইডি ইজ এডৱিন@ছাৰ্চটপ.com। থেংক ইউ।